Hello everyone, welcome to daily current affairs analysis at Advait IAS Academy. Okay, today is 15th May and today we current affairs discussion korim prelims and mains perspective. Okay, so ami dekha paise je ami aji duta topic discussion korim. Higher growth rate for India, ya main causes ki hoy kihor karone India growth rate to ami high dekha pa goise. Okay, ba ya challenges ki ase, causes, challenges aru ami way forward. Okay, solution ami discussion korim kenake ami higher growth rate to ami sustain koribo paru. Okay, after that we will discuss about this statutory body, National Commission for Protection of Child Rights. Okay, after discussing these topics, again we will discuss two important MCQ for our upcoming APSCC prelims, which will be held on 8th June. Okay, so let's start the first topic. First topic to we discussion korim higher growth rate for India. Okay, ami dekha poa goise je India jitu growth rate ami 6% দেখা পোৱা গৈছে 2020 to 2025 হলে ওকে আৰু এটো কি বুলি কোৱা গৈছে গ্ৰোথ ট্ৰ্যাপ বুলি 6% জিডিপি গ্ৰোথ ট্ৰ্যাপ বুলি এটো কোৱা গৈছে ওকে 6% জিডিপি বৃদ্ধি ফান বুলি কোৱা গৈছে এটো কাৰণ 6% কে আমি বেছিকে তাৰ ওপৰত যাবই পৰা নাই কিন্তু আমি যদি চাও যে 2006 to 2010 ত আমাৰ জিডিপি গ্ৰোথ 8% আছিল কিন্তু এই যেটো এক্সিলাৰেটেড আমাৰ গ্ৰেট গ্ৰোথ ৰেট আছিল হেতু আমি কি কৰিব নোৱাৰিলো আমি sustain কৰিব নোৱাৰিলো বা আমি হেতু কন্টিনিউ কৰিব নোৱাৰিলো ওকে আৰু এতিয়া আমি এটা sustain growth rate আমি attain কৰিব কাৰণে আমি কি কৰিব লাগিব যে what we have to do, we have to make some structural reforms, we have to make some technological investment, আমি human capital development কৰিব লাগিব human capital development বুলি ক'লে যে আমি কি কৰিব লাগিব যে আমাৰ we have to provide better education, আমি education provide কৰিব লাগিব আমাৰ young generation skill development কৰিব লাগিব তাৰ উপৰি আমি যিবোৰ বেসিক হেলথ কেয়াৰ ফেসিলিটিজ আছে হেবোৰ যাতে আমি তেওঁলোকক প্ৰভাইড কৰিব পাৰো তেতিয়া কি হ'ব যে আমাৰ হিউম্যান ক্যাপিটাল ডেভেলপমেন্ট হ'ব আৰু সাস্টেইনেবল প্ৰেক্টিসেস আমি এডপ্ট কৰিব লাগিব ফৰ এক্সাম্পল আমি যদি কওঁ যে ইন্ট্ৰোডাকশন অফ ইলেক্ট্ৰিক ভেহিকলস ওকে ৰিনিউৱেবলছ এনাৰ্জি সোলাৰ এনাৰ্জি উইণ্ড এনাৰ্জি আমি তেনেকৈ সাস্টেইনেবল প্ৰেক্টিসেস বোৰ আমি যিমানে বেছিকে এডপ্ট কৰিম সিমানে আমাৰ কি হ'ব যে আমাৰ গ্ৰোথ ট্ৰ্যাপটোৰ পৰা আমাৰ এই যে 6% গ্ৰোথ ট্ৰ্যাপ আছে তাৰ পৰা আমি ওলাই আহিব পাৰিম ওকে সো এতিয়া আমি ডিসকাশন কৰিম যে কারেন্ট স্টেট অফ ইন্ডিয়ান ইকোনমি এটো যদি চাও যে আমাৰ যেটো গ্ৰোথ ৰেট 6.2 IMF এ প্ৰজেক্ট কৰিছে ইন 2025 আৰু 6.3 ইন 2026 ওকে তাৰ কাৰণে আমাৰ ফৰেন ইনভেষ্টমেন্ট এণ্ড ফৰেক্স ৰিজাৰ্ভস বৰ্তমান ইণ্ডিয়াত কিমান আছে 688.13 বিলিয়ন এই ডাটাবোৰ আমাৰ কাৰণে ইম্পৰ্টেন্ট ওকে মেইনছত আমি এই ডাটাবোৰ লিখিব পাৰিব লাগিব যে ইণ্ডিয়া প্ৰেজেন্ট ফৰেক্স ৰিজাৰ্ভ কিমান আছে ওকে ইনফ্ৰাষ্ট্ৰাকচাৰ expansion আমি দেখা পোৱা গৈছে আমি এয়াৰপোৰ্টৰ আমি এক্সপানশন দেখা পোৱা গৈছে ওকে দেন ম্যানুফ্যাকচাৰিং এক্টিভিটি আমাৰ কি দেখা পোৱা গৈছে আমাৰ এটা ইনক্ৰিমেন্ট দেখা পোৱা গৈছে এমপ্লয়মেন্ট ট্ৰেন্ড আনএমপ্লয়মেন্ট ৰেট টো আমাৰ ইয়াতে কি হৈছে ডিক্লাইন হৈ দেখা গৈছে দিস ইজ দি হোৱাট কারেন্ট স্ট্যাটাস অফ ইন্ডিয়ান ইকোনমি কারেন্ট স্ট্যাটাস জিডিপি গ্ৰোথ টো আইএমএফ কি প্ৰজেক্ট কৰিছে 6.2 2025 এই ভ্যালুজ বোৰ আমাৰ ডাটাবোৰ আমাৰ মেইনছৰ কাৰণে ইম্পৰ্টেন্ট ডেফিনেটলি এখিনি আমাৰ বৰ্তমান যেটো আমাৰ পৰীক্ষা হ'ব গৈ আছে 8 জুনত তাত এখিনি ডাটা আমাৰ কাৰণে ইম্পৰ্টেন্ট নহয় ইমান বাট আমি যেটো মেইনছ লিখিম তাতে কিন্তু এখিনি ডাটা বহুত ইউজফুল হ'ব ইন্ডিয়া প্ৰেজেন্ট আমাৰ ফৰেক্স ৰিজাৰ্ভ কিমান আছে ওকে দিস উইল বি ভেৰি মাচ বেনিফিশিয়াল ফৰ आवर মেইনছ সো আপোনালোকে মেইনছৰ কাৰণে নোট ইয়াৰ পৰা এতিয়াৰ পৰা বনাই যাব পাৰে ওকে নেক্সট যদি চাও যে আমাৰ মেইন চ্যালেঞ্জেস কি আছে হিন্ডাৰিং হায়াৰ জিডিপি গ্ৰোথ সো আমি দেখা পোৱা গৈছে যে আমাৰ ইনভেষ্টমেন্ট আৰু জব ক্ৰিয়েচন টো আমাৰ ডিক্লাইন হোৱা দেখা পোৱা গৈছে ডিক্লাইনিং ইনভেষ্টমেন্ট এণ্ড জব ক্ৰিয়েচন ওকে হেতু এটা আমি কি দেখা পোৱা গৈছে আৰু যদি কওঁ যে ইয়াতে মই আৰু এটা পইণ্ট আই ক্যান এড হিয়াৰ যে আমাৰ ইয়াতে ৰাইজিং আই ক্যান ৰাইট আনাদাৰ পইণ্ট ইয়াতে যদি মই কওঁ যে আমাৰ ইয়াতে ৰাইজিং inequality and poverty okay poverty and inequality আমাৰ ইয়াতে ইনক্ৰিজ হোৱা দেখা পোৱা গৈছে okay তাৰ উপৰি fiscal constraint okay 25% government revenue goes into interest payment limiting growth expenditure so 25% আমাৰ revenue ক'ত যায় যে আমি interest paymentত আমি দিব লগা হৈছে যিমানখিনি আমি লোন লৈ আছো okay সেইকাৰণে আমি গ্ৰোথত আমি এক্সপেন্ডিচাৰ আমাৰ কি হৈছে আমাৰ কমি গৈছে তাৰ উপৰি
Public spending hampered by misallocation and bureaucratic inefficiencies. Public spending to amar ki dekha pa goise amar hamper hua dekha pa goise because of bureaucratic inefficiencies. Bahut ki hoy fund amar keteba return hoy gusi jay because of implement koribo nwara karone ba proper utilization koribo nwara karone. High logistic cost and trade barriers. Still India logistic cost is quite high. Jodio ami various ami infrastructure development kori asu, ami various economic corridor banai asu. Okay, Sagarmala project hok, Bharatmala project hok, ami infrastructure development kori asu to reduce the logistic cost, but etiao India logistic cost is quite high. Okay, our trade barrier ei causes buro karone ki dekha pa goise, these are the key challenges of hindering our India's economic growth. Okay, আৰু এইবোৰৰ পৰা আমি উলাই আহিবৰ কাৰণে কি কৰিব লাগিব যে আমি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্ট আৰু বেছি কি কৰিব লাগিব, আমি খৰতকীয়া কৰিব লাগিব, ফাষ্ট কৰিব লাগিব। ওকে, যিবোৰ আমাৰ ট্ৰেড বেৰিয়াৰ্ছ আছে সেইবোৰ আমি কি কৰিব লাগিব, আমি সেইবোৰ ৰিমুভ কৰিব লাগিব উইথ ষ্ট্ৰাকচাৰেল ৰিফৰ্মছ। ওকে, ইনভেষ্টমেন্টৰ আমাৰ যিটো ইছ্যু আহিছে যে ডিক্লাইনিং ইন ইনভেষ্টমেন্ট, গতিকে ইনভেষ্টমেন্টত আমি কি কৰিব লাগিব যে আমি মোৰ ইনভেষ্টমেন্ট আমি এট্ৰেক্ট কৰিব লাগিব। ওকে, যিবোৰ আমাৰ এটা FDI যিবোৰ ৰুলছ আছে, ওকে, ফৰেন ডাইৰেক্ট ইনভেষ্টমেন্টৰ যিবোৰ ৰুলছ আছে সেই ৰুলছবোৰ আমি কি কৰিব লাগিব, মডিফাই কৰিব লাগিব যাতে ইজিলি ফৰেন ডাইৰেক্ট ইনভেষ্টমেন্ট আমাৰ ইণ্ডিয়াত আৰু আহে। ওকে, সিমিলাৰলি আমি জব ক্ৰিয়েচনৰ কাৰণে আমি কি কৰিব লাগিব যে উই হেভ টু মেক স্কিল ডেভেলপমেন্ট কৰিব লাগিব, জব ক্ৰিয়েচন কৰিব লাগিব। তেতিয়া আমাৰ কি হ'ব, যেতিয়া জব ক্ৰিয়েচন হ'ব, যেতিয়া মানুহৰ ইনকাম হাই হ'ব, ইনকাম জেনেৰেশ্যন হ'ব, তেতিয়া আমাৰ কি হ'ব যে আমাৰ ডিমাণ্ডটো বাঢ়ি যাব, আৰু ডিমাণ্ডটো বাঢ়ি গ'লে আমাৰ কি হ'ব যে আমাৰ ডমেষ্টিক কনজিউমশ্যনটো বাঢ়ি যাব, আৰু ডমেষ্টিক কনজিউমশ্যনটো যেতিয়া বাঢ়ি যাব তেতিয়া আমাৰ কি হ'ব যে আমাৰ প্ৰডাকশ্যনটো তেনেকৈ বাঢ়ি যাব। গেটিং? চ' যেতিয়া প্ৰডাকশ্যন বাঢ়িব, এগেইন হাই ডিমাণ্ড, মোৰ এমপ্লয়মেণ্ট জেনেৰেশ্যন। অ'কে, চ' ইন দিছ ৱে আমি এটা ছাষ্টেইন গ্ৰথ ৰেট এটা আমি কি কৰিব পাৰিম, এচিভ কৰিব পাৰিম। অ'কে, চ' থিংছ আৰ হোৱাট কোৱাইট ৰিলেটেড টু ইচ আদাৰ। অ'কে, চ' যি আমাৰ ইছ্যুজ আছে সেই ইছ্যুজবোৰৰ ওপৰত উই হেভ টু টেক চাম ষ্ট্ৰাকচাৰেল ৰিফৰ্মছ। অ'কে, উইথ ষ্ট্ৰাকচাৰেল ৰিফৰ্মছ, উইথ টেকনলজিকেল এডভান্সমেণ্ট, অ'কে, উইথ বিউৰ'ক্ৰেটিক ৰিফৰ্মছ, আমি এই যিবোৰ আমাৰ হেম্পাৰিং আমাৰ যিবোৰ কনষ্ট্ৰেইন আছে এইবোৰ আমি কি কৰিব পাৰিম, আমি ৰিডিউচ কৰিব পাৰিম। অ'কে, তেতিয়া আমাৰ কি হ'ব যে আমাৰ ইয়াত ইনভেষ্টমেণ্ট বাঢ়িব, ইনভেষ্টমেণ্ট বাঢ়িলে এমপ্লয়মেণ্ট জেনেৰেশ্যন হ'ব, জব ক্ৰিয়েচন হ'ব। আৰু সিমিলাৰলি এট দ্য সেম টাইম আমি কি কৰিব লাগিব যে আমাৰ ইয়ং জেনেৰেশ্যনক আমি কি কৰিব লাগিব, উই হেভ টু প্ৰভাইড দেম বেটাৰ এডুকেশ্যন, স্কিল ডেভেলপমেণ্ট কৰিব লাগিব, তাৰোপৰি আমি বেছিক হেল্থ ফেচিলিটিজ আমি প্ৰভাইড কৰিব লাগিব। অ'কে, এইখিনি পইণ্টে হয়, সেইখিনিয়ে আমি লিখিব লাগিব। গেটিং? Okay. So what we need, steps needed to be achieve higher GDP rate. Already আমি discussion কৰিলো যে কি steps ল'ব লাগিব আমি, যে private investment আমি বা FDI আমি এইবোৰ কি আনিব লাগিব, আমি তাতে ৰিফৰ্ম আনিব লাগে যাতে more and more investment আমাৰ ইণ্ডিয়াত আহে। Fiscal reforms আনিব লাগিব। Okay, expand trade and export base. Okay, export base তো আমি কি কৰিব লাগিব, আমি expand কৰিব লাগিব। Okay, then we have to make এইকেইটা পইণ্টৰ ওপৰত আমি আৰু এটা পইণ্ট ক'ব পাৰোঁ যে আমি কি ক'ব পাৰোঁ, ফিস্কেল ৰিফৰ্মছ, প্ৰাইভেট ইনভেষ্টমেণ্ট। অ'কে, উই মে চে ওৱান মোৰ থিং, দেট ইজ লেবাৰ মাৰ্কেট ৰিফৰ্মছ, এইটো কৰিব লাগিব। আমি লেবাৰক কি কৰিব লাগিব, উই হেভ টু মেক দি লেবাৰ ইণ্ডাষ্ট্ৰী ফ্ৰেণ্ডলি কৰিব লাগিব। বুজি পাইছনে? ইণ্ডাষ্ট্ৰী ফ্ৰেণ্ডলি কৰিব লাগিব মানে তেওঁলোকক আমি কি কৰিব লাগিব যে একৰ্ডিং টু ডিমাণ্ড অফ দি ইণ্ডাষ্ট্ৰী আমি তেওঁলোকক তেনেকৈ কি কৰিব লাগিব, আমি আপস্কিলিং কৰিব লাগিব। আপস্কিলিং দি লেবাৰ ফ'ৰ্চ। ফৰ এক্সাম্পল আমি ই শ্ৰম পৰ্টেলটোৰ কথা তোমালোকে লিখিব পাৰা, আমি লিখিব পাৰোঁ। অ'কে, ই শ্ৰম পৰ্টেল। দেন আমি কি কৰিব লাগিব যে আমি হিউমেন কেপিটেল ডেভেলপমেণ্ট, হিউমেন কেপিটেল, এইটো পইণ্টটো আমি লিখিব লাগিব, হিউমেন কেপিটেল ডেভেলপমেণ্ট। হিউমেন কেপিটেল ডেভেলপমেণ্টটো আমি কেনেকৈ কৰিম, যে থ্ৰু এডুকেশ্যন। অ'কে, এই পইণ্টবোৰ লিখিব লাগিব। দেন স্কিল ডেভেলপমেণ্ট। অ'কে, দেন আমি কি কৰিব লাগিব, তেওঁলোকক বেছিক
হেল্থ ফেচিলিটিজ এইবোৰ আমি দিব লাগিব তাৰ উপৰি যদি পইণ্ট নম্বৰ 3 নম্বৰ পইণ্টৰ কথা কওঁ you know what we have to do আমি টেকনলজিক্যাল এডভান্সমেন্ট কৰিব লাগিব okay ekita point of view you can also write these 3 points okay you will have almost 6-7 points je ami ki steps ami lobo lagibo okay and another one point etu ase infrastructure development koribo lagibo infrastructure development okay infrastructure development another point you may write here point number 5 inclusive growth koribo lagibo inclusive growth বুজি পাইছা so we have 7 to 8 points very important points okay 7 to 8 points we can write it যে কি reforms কি steps আমি লব লাগিব to achieve higher growth rate higher GDP growth rate in our country investment আনিব লাগিব আমি okay labor market আমি reform কৰিব লাগিব human capital development কৰিব লাগিব by providing better education better by providing them skill development basic healthcare facilities আমি provide কৰিব লাগিব তাৰ উপৰি technological advancement infrastructure development inclusive growth এইবোৰে হল আমাৰ বেস যি কইলা আমাৰ যেটো sustain higher GDP growth rate আমি achieve কৰিব পাৰিম okay so there is one question for you prelims practice question যেটো আপোনালোকে practice কৰিব পাৰিব okay next we will discuss about the another important statutory body that is National Commission for Protection of Child Rights so what kind of body it is a statutory body মানে কি হয় যে যিবোৰ body আমাৰ parliament by act pass কৰি পেলাই establish কৰে so this is a kind of what statutory body okay so it is a what National Commission for Protection of Child Rights this statutory body constituted SOC under the Commission for Protection of Child Rights Act 2005 okay এখন parliament act pass কৰিছে body to establishment কৰিব কাৰণে and accordingly that body was established okay আৰু ই কি monitor কৰে this body monitor what implementation of POSCO Act okay Juvenile Justice Act 2015 right to education এই act বোৰ কি কৰে NCPCR কি কৰে implementation to monitor কৰে it also ensure protection and promotion of child right in India protection and promotion of child right childৰ যিবোৰ right আছে সেইবোৰ যাতে protect কৰে আৰু promote কৰে child right promote কৰে protect কৰে okay fine so ইয়াতে আমি চাম যে composition টো আমি পৰীক্ষা কাৰণে prelims কাৰণে চাই লব পাৰে এজন chairperson থাকিব and 6 members okay so these are আপোনালোকে এখিনি পঢ়ি চাব পাৰিব statutory body হয় ইয়া composition টো কি হয় chairperson member okay very important আৰু tenure is important পৰীক্ষাত maybe খুদিব পাৰে okay fine so next আমি discussion কৰিম যে this prelims expected question for our upcoming APSCC prelims okay so প্ৰতিদিনে আমি দুটা question discussion কৰি আছো and now this question is from Indian history the Ashtra Council under Chhatrapati Shivaji was a purely administrative body with no military functions Chot was 1/4 levy imposed by Marathas on neighboring territories in return for protection against invasion okay কোনকিটা character খুদিছে okay so do comment আপোনালোকে নিজে এটো attempt কৰিব okay so এটো যদি আমি চাও যে অস্ত্ৰপ্ৰদান হক বা এই যিকিটা ট্যাক্স আছিল এইকিটা APSC পৰীক্ষাত বা UPSC পৰীক্ষাত বাৰে বাৰে খুদি আছে অস্ত্ৰপ্ৰদানৰ বিষয়েও খুদিছে চৌট আৰু দুটা ট্যাক্স আছিল না চৌট এণ্ড স্বদেশমুখী দুটা ট্যাক্স আছিল মাৰাঠা সাম্ৰাজ্যত okay সেইকিটা কিন্তু পৰীক্ষাত খুদি আছে আপোনালোকে চাই লব what was চৌট and what is স্বদেশমুখী okay APSC পৰীক্ষাত এইকিটা কি হয় ৰিপিটেডলি খুদি আছে কিবাবৰ যদি কোনোবাই নাজানে এবাৰ চাই লবা কিন্তু ওকে সো মাৰাঠা এইকিটা বহুত ইম্পৰ্টেন্ট অস্ত্ৰ প্ৰদানে হক বা এই দুটা ট্যাক্স ইন্ট্ৰোডিউস কৰিছিলে ভেৰি ইম্পৰ্টেন্ট যদি কোনোবাই নাজানে আপোনালোকে চাই লব ঠিক আছে ফাইন
So next we have given some exercise, military exercise আৰু কোনখন কান্ট্ৰি লগত কৰে বৰুণা মালাবাৰ ইন্দ্ৰা এণ্ড যুদ্ধ অভ্যাস ওকে সো এইকেইটাও ইম্পৰ্টেণ্ট পৰীক্ষাত সুধি থাকে আগতে এটা সুধে ওৱান লাইনাৰ কুৱেশ্যনত বাট এতিয়া কি সুধিব পাৰে আমাক এনেকে মেথছ বি টাইপ সুধি দিব পাৰে ওকে সো do attempt the question definitely এই টপিকবোৰে আমাক আপকামিং প্ৰিলিমছত হেল্প কৰিব ওকে thank you everyone for joining the class okay so do attempt the questions okay and do make for your mainsৰ কাৰণে আপোনালোকে নোটবুক বনাই যাব যেনেকৈ আজি আমি ইণ্ডিয়ান ইকনমিক কিছুমান ইম্পৰ্টেণ্ট ডাটা আমি ডিছকাশ্যন কৰিলোঁ okay so very important okay thank you everyone for joining the class okay thank you